Hello everyone, welcome to Gyanam tuition. আশা কৰোঁ সকলো ভালে আছা। আজি আমি আলোচনা কৰিম দশম শ্ৰেণীৰ যি ইংৰাজী বিষয়ৰ দ্বিতীয় চেপ্টাৰ নেলসন মেণ্ডেলা লং ৱাক টু ফ্ৰীডম তাৰ দ্বিতীয় অংশ। ইয়াৰ আগৰ অংশখিনি আমি ইয়াৰ আগৰ ভিডিঅ'ত আলোচনা কৰিছিলোঁ আৰু যদি তোমালোকে চোৱা নাই তেতিয়ালৈকে ভিডিঅ'টো চাই ল'বা। তাত আমি আলোচনা কৰিছিলোঁ এই ভিডিঅ'ত যিখিনি আলোচনা কৰিবলৈ গৈ আছো বা এই চেপ্টাৰটোত যিখিনি মেইন কথা আছে সেইখিনিৰ আলম লৈ কিছুমান বেকগ্ৰাউণ্ডৰ ইনফৰমেশ্যন আমি আলোচনা কৰিছিলোঁ তাত। এতিয়া সেই কথাখিনি যদি তোমালোকৰ বুজি পোৱাত অসুবিধা হৈ থাকে নহয় তেতিয়া এই চেপ্টাৰটো বুজি নাপাবা। সেইটো কাৰণে তোমালোকে প্ৰথম ভিডিঅ'টো ভালকৈ চাই ল'বা। সেই কনচেপ্টখিনি যেতিয়া ক্লিয়াৰ হ'ব তাৰ পাছত এই ভিডিঅ'টো চাবা তেতিয়া বেছি ভালকৈ বুজি পাবা। ঠিক আছে, এতিয়া আমি মূল অংশত লৈ যাওঁ। On that lovely autumn day, I was accompanied by my daughter Janani. সেইদিনা আই বুলি কৈছে, আই কথা কাৰ কথা কৈছে, এইটো নেলসন মেণ্ডেলাৰ কথা কৈছে আৰু মাই বুলি কওঁতে নেলসন মেণ্ডেলাৰ কথা কৈছে। ঠিক আছে, এতিয়া নেলসন মেণ্ডেলাই তেওঁৰ লগত কাক লৈ গৈছিলে, তেওঁৰ লগত কোন আছিলে সেইদিনা, তেওঁৰ জীয়েক জেনানী। চ' তোমালোকে এখন পিকচাৰ দেখাই দিছোঁ। সেই পিকচাৰখনত দেখিছা তোমালোকে নেলসন মেণ্ডেলাৰ সোঁফালে এগৰাকী মহিলা বহি আছে আৰু সেইগৰাকী কোন হয় তেনেহ'লে নেলসন মেণ্ডেলাৰ জীয়েক জেনানী। এতিয়া সেই দিনটোক আকৌ কি বুলি কৈছে, অটম ডে বুলি কৈছে। এতিয়া প্ৰশ্ন এটা আছে, এতিয়া তোমালোকৰ যিখন কিতাপ আছে কিতাপখনৰ পেজ নম্বৰ 18টো তোমালোকে চাবা। তাত যিটো অৰেল কম্প্ৰিহেনশ্যন চেক আছে তাৰ যিটো কুৱেশ্যন নম্বৰ 2 তাত এটা প্ৰশ্ন আছে, কেন ইউ চে হাউ 10 May ইজ এন অটম ডে ইন চাউথ আফ্ৰিকা। চ' এই প্ৰশ্নটোৰ উত্তৰটো এতিয়া আমি লগে লগে ডিছকাছ কৰি গৈ থাকিম। এতিয়া সেই প্ৰশ্নটো কিহৰ কাৰণে কোৱা হৈছে যে আমাৰ পৃথিৱীখন দুভাগত ভাগ কৰা হৈছে। এটা হৈছে নৰ্থ হেমিস্ফিয়াৰ, এটা হৈছে চাউথ হেমিস্ফিয়াৰ। যে যিডাল ইকুৱেটৰ হয়, যিডাল বিষুৱ ৰেখা বুলি কওঁ আমি, তোমালোকৰ সেই ফটোখনত মই দেখাই দিছোঁ চোৱা। পৃথিৱীখনক মাজতে দুভাগ কৰিছে দেখিছেনে এডাল ৰেখাই, সেইডালক কি বুলি কোৱা হৈছে, ইকুৱেটৰ বুলি কোৱা হৈছে। আৰু তাৰ ওপৰৰ অংশখিনিক কি বুলি কোৱা হ'ব, উত্তৰ গোলাৰ্ধ, আৰু দক্ষিণৰ অংশখিনিক কি বুলি কোৱা হ'ব, দক্ষিণ গোলাৰ্ধ, মানে নৰ্দাৰ্ণ হেমিস্ফিয়াৰ আৰু ছাউদাৰ্ণ হেমিস্ফিয়াৰ। এতিয়া আমাৰ যিটো চাউথ আফ্ৰিকা ঠাই, চাউথ আফ্ৰিকাখন ক'ত পৰে বুলি কৈছে বাৰু, ছাউদাৰ্ণ হেমিস্ফিয়াৰত পৰে। এতিয়া ছাউদাৰ্ণ হেমিস্ফিয়াৰত সেই সময়ছোৱাত মানে মে' মাহত অটম ছিজন চলি থাকে, কিন্তু ওপৰৰ অংশখিনিত আকৌ একে ছিজন নচলে। এতিয়া ওপৰৰ অংশত কি ছিজন চলে চোৱা। এতিয়া অটম ছিজনটো এই ছাউদাৰ্ণ হেমিস্ফিয়াৰত মাৰ্চৰ পৰা মে'লৈকে চলে, আৰু সেই একেটা সময়তে আকৌ স্প্ৰিং ছিজন চলি থাকে নৰ্দাৰ্ণ হেমিস্ফিয়াৰত। আকৌ যিটো সময় ছাউদাৰ্ণ হেমিস্ফিয়াৰত তোমাৰ জুন পৰা আগষ্টলৈকে কি হৈ থাকে, উইণ্টাৰ চলি থাকে। চ' সেই জুন পৰা আগষ্টলৈকে ছামাৰ ছিজন চলি থাকে আকৌ নৰ্দাৰ্ণ হেমিস্ফিয়াৰত। চ' কমপ্লিটলি এটা ওলোটা ছিজন চলি থাকে। সেইটো কাৰণে এইটো অলপমান কনফিউজিং হৈ যায়, আৰু সেই কনফিউজিং কাৰণে প্ৰশ্নটো সুধিছে। এতিয়া তোমালোকে সেই কথাটো ভালকৈ চাই ল'বা যে কিহৰ কাৰণেনো প্ৰশ্নটো সুধিলে আৰু তাৰ উত্তৰটো কি। চ' তাৰ উত্তৰটো গম পাইছা এতিয়া তোমালোকে, যে নৰ্দাৰ্ণ হেমিস্ফিয়াৰত সেই একেটা সময়তে বেলেগ এটা ছিজন চলি থাকিব, আৰু ছাউদাৰ্ণ হেমিস্ফিয়াৰতো সেই একেটা সময়তে বেলেগ এটা ছিজন চলি থাকিব। আৰু যিহেতু চাউথ আফ্ৰিকা ছাউদাৰ্ণ হেমিস্ফিয়াৰত পৰে, ছাউদাৰ্ণ হেমিস্ফিয়াৰত কি হয়, সেই সময়ছোৱাত মানে মে' মাহত কি পৰি থাকে তেনেহ'লে অটম ছিজন চলি থাকে, আৰু সেইটো কাৰণে সেই দিনটোক অটম ডে বুলি কোৱা হৈছে, লাভলি অটম ডে। ঠিক আছে, এতিয়া অন দ্য পডিয়াম মিষ্টাৰ ডে ক্লাৰ্ক ৱাজ ফাৰ্ষ্ট স্ৱৰ্ন ইন এজ ছেকেণ্ড ডেপুটি প্ৰেছিডেণ্ট। কি বুলি কৈছে যে এজন মানুহৰ নাম কৈছে ইয়াত, তোমালোকে পিকচাৰখন দেখিছা, মিষ্টাৰ দ্য ক্লাৰ্ক। এই নামটো ইম্পৰ্টেণ্ট, মনত ৰাখি থৈ দিবা। তেওঁ হৈছে দ্বিতীয়জন উপ ৰাষ্ট্ৰপতি হিচাপে শপত গ্ৰহণ কৰা ব্যক্তি। মানে নেলসন মেণ্ডেলাই অকলে শপত গ্ৰহণ নাই কৰা তাত, তেওঁৰ লগত আৰু দুজন মানুহে শপত গ্ৰহণ কৰিছিলে। এজনৰ নাম এতিয়া পাই গ'লোঁ, এতিয়া নামটো কি হয়, মিষ্টাৰ দ্য ক্লাৰ্ক। তেওঁ কি হিচাপে শপত গ্ৰহণ কৰিলে তেনেহ'লে, ছেকেণ্ড ডেপুটি প্ৰেছিডেণ্ট। ঠিক আছে, দেন থাবো mbeki was sworn in as first deputy president. তাৰপিছত কি হ'ল, থাবো mbeki, এই নামটো মনত ৰাখি থৈ দিবা। লিখা স্পেলিংটো আৰু কোৱা উচ্চাৰণটো কিন্তু অলপমান ডিফাৰেঞ্চ আছে। মই থাবো mbeki বুলিও নাই কোৱা, কি বুলি কৈছোঁ, থাবো mbeki বুলি কৈছোঁ।
এতিয়া থাবো মেকি কি হল তেও ফাৰ্ষ্ট ডেপুটি প্ৰেসিডেন্ট হিচাপে কি হৈ গল তেও শপত গ্ৰহণ কৰিলে মানে প্ৰথম উপৰাষ্ট্ৰপতি হিচাপে তেও শপত গ্ৰহণ কৰিলে দে পিকচাৰখন তোমালকক দেখাই দিছো এজন হৈছে কোন হয় থাবো বেকি When it was my turn, I pledged to obey and uphold the Constitution and to devote myself to the well-being of the Republic and its people. Yet I বুলি কওঁতে কাৰ কথা কৈ আছে নেলসন মেণ্ডেলা মই ৰাখি থৈ দিবা হেতু ঠিক আছে জিমানবোৰ আই পোৱা চেপ্টাৰটোত সকলো নেলসন মেণ্ডেলাই When it was my turn যেতিয়া নেলসন মেণ্ডেলাৰ টাৰ্ণ আহিলে যেতিয়া মোৰ টাৰ্ণ আহিলে I pledged to obey and uphold the Constitution মই যিখন সংবিধান আছে সংবিধানখন মানি চলা আৰু সেই সংবিধানখন ভালকৈ কি কৰা কথা কৈছে ইয়াত আপহোল্ড যাতে তেওঁ সেই সংবিধানখন ৰক্ষা কৰিব পাৰে সেই কাৰণে তেওঁ কি কৰিলে শপত গ্ৰহণ কৰিলে নেলসন মেণ্ডেলাই and to devote myself to the well-being of the republic আৰু তেওঁ যাতে সেই যিখিনি মানুহ আছে জনসাধাৰণৰ মংগলৰ কাৰণে আৰু যিখন গণৰাজ্য আছে যিখন সাউথ আফ্ৰিকা আছে তাৰ কাৰণে যাতে নিজকে সমৰ্পিত কৰি দিব পাৰে and to devote myself নিজকে তেওঁ সমৰ্পিত কৰিবৰ কাৰণে তেওঁ কি কৰিছে হেদিনা শপত লৈছে To the assembled guests and the watching world I said যিখিনি মানুহ তাত লগ হৈছিলে assembled guests so যিখিনি মানুহ তাত আহিছিলে assemble শব্দটো কি বুজায় বাৰু যে একেলগে মানুহ বহুতখিনি গোট খোৱাটো কি বুলি কম আমি assemble যে তাত যিখিনি মানুহ লগ হৈছিলে সেইখিনি মানুহক উদ্দেশ্যি বা যিখিনি মানুহ তেওঁক চাই আছে সেইখিনি মানুহক উদ্দেশ্যি তেওঁ কৈছে I said মই কৈছিলো এনেকে ধৰণে কৈছে মানে ইয়াত যেহেতু এখন অটোবায়োগ্ৰাফি হয় আমি হেতু ইয়া আগৰ ভিডিওত আলোচনা কৰিছিলো সো অটোবায়োগ্ৰাফি কাৰণে তেওঁ গুটি কথাখিনি ফাৰ্ষ্ট পাৰ্সনতে লিখি আছে তেওঁ কি কৈছে এতিয়া চোৱা Today all of us do by our presence here ... এটা দি দিলে মানে কমপ্লিট সেন্টেন্সটো তেওঁ ইয়াত লিখি দিয়া নাই Confer glory and hope to newborn liberty এতিয়া আমি সকলোৱে ইয়াত আমাৰ উপস্থিতিৰ দ্বাৰা হেদিনা যে যিমানখিনি মানুহ লগ হৈছিলে মানে নেলসন মেণ্ডেলা হেতুকে কৈছে যে আমি যে ইমানখিনি মানুহ গোট খাইছো আমাৰ উপস্থিতি যে আছে ইয়াত আমি গৌৰৱবোধ কৰিছো যে কনফাৰ গ্লোৰি আৰু and hope to newborn liberty newborn বুলি কৈছে কিন্তু দেশখনক নৱজাতক এটা লগত তুলনা কৰিছে যেন হে দেশখন নতুনকৈ জন্ম হৈছে এনেকুৱা ধৰণৰ তেওঁ ভাবধাৰাটো ইয়াত বুজাব বিচাৰিছে যে সেই নতুনকৈ যিখন দেশে স্বাধীনতা লাভ কৰিছে হেখনক লৈ তেওঁ আশা প্ৰদান কৰিছে আৰু গৌৰৱবোধ কৰিছে বুলি কৈছে Out of the experience of an extraordinary human disaster that lasted too long must be born a society of which all humanity will be proud. এতিয়া যিটো extraordinary human disaster এই কথাটো বৰ ইম্পৰ্টেন্ট কিয়নো কৈছে কি প্ৰসংগত কৈছে এতিয়া ইমান বছৰে যে তাত সেই হোৱাইটস খিনিয়ে ব্ল্যাকস খিনি আৰু কালাৰস খিনিৰ ওপৰত যিটো শোষণ চলালে সেইটোকে কি বুলি কৈছে ইয়াত extraordinary human disaster এটা দুৰ্যোগৰ নিচিনা যে মানুহে মানুহৰ ওপৰত শোষণ কৰিছিলে আৰু সেই শোষণটো যে যিটো হৈ গল সেই যিটো অভিজ্ঞতা সেই অভিজ্ঞতাটোৰ পৰা তেওঁলোকে এতিয়া উলাই আহিছে out of the experience of an extraordinary human disaster that lasted too long বহুত দিন ধৰি যিটো হৈ আছিল সেই ঠাইত must be born a society of which all humanity will be proud আৰু সেই তাৰ পৰা এনেকুৱা এখন সমাজ জন্ম হৈছে যাৰ কাৰণে সকলো মানুহে কি কৰিব এতিয়া গৌৰৱ অনুভৱ কৰিব যে ইমান এটা বেয়া সিচুৱেচন এতিয়া কমপ্লিটলি নোহোৱা হৈ গৈছে আৰু তাৰ পৰা কি হৈছে এখন নতুন সমাজ এখন গঠন হৈছে যাৰ কাৰণে পৃথিৱীৰ সকলো মানুহে কি কৰিব পাৰিব এতিয়া গৌৰৱবোধ কৰিব পাৰিব এটা এক্সাম্পল নিচিনা আমি ক'ব পাৰো We who were outlaws not so long ago have today been given the rare privilege to be host to the nations of the world on our own soil. এতিয়া এই যে প্ৰথম অংশ যিটো we who were outlaws এটা কি বুজাব বিচাৰিছে সো তোমালোকৰ মিনিংটো দি দিছো চোৱাচোন সো ইয়াত কৈছে because of its policy of apartheid many countries had earlier
earlier, broken off diplomatic relations with South Africa. যে বহুতখিনি দেশে সাউথ আফ্ৰিকাৰ লগত যিটো ডিপ্ল'মেটিক ৰিলেশ্যনছ আছিলে তেওঁলোকৰ লগত যিটো সম্বন্ধ হ'ব লাগে সাধাৰণতে দেশবোৰৰ মাজত যিটো সম্বন্ধ থাকে সেই সম্বন্ধটো কি হৈছিলে নাছিলে মানে চ' সেই কমপ্লিটলি তেওঁলোকে ব্ৰকেন অফ কৰি দিছিলে এতিয়া সেই যিটো এপাথাইড পলিচি যিটো শোষণৰ যিটো ছিষ্টেম তাত চলি আছিলে সেইটো কাৰণে কি হৈছিলে বেলেগ ঠাইৰ পৰা মানুহ সাধাৰণতে সেই ঠাইলৈ নাহিছিলে মানে সাউথ আফ্ৰিকালৈ নাহিছিলে এইটো এটা নতুন এটা এক্সপিৰিয়েঞ্চ যে ইমানখিনি মানুহ তাত গোট খাইছেহি আহি আৰু সেইটো কাৰণে কি বুলি কৈছে যে যিখন ঠাই আজি দুদিনমান আগলৈকে বৰ বেছি দিনলৈও নহয় দুদিনমান আগলৈকে যিখন ঠাই আউটলজ হৈছিলে বেলেগ দেশৰ লগত কোনো ধৰণৰ কানেকশ্যন নাছিলে এতিয়া সেই দেশখনে কি কৰিব পাৰিছে এতিয়া পৃথিৱীৰ গোটেই জাতিবোৰক গোটেই ঠাইবোৰক মানুহখিনিক তেওঁলোকে কি কৰিব পাৰিছে আতিথ্য কৰিব পাৰিছে যে নিজৰ ঠাইতে তেওঁলোকে এটা ধুনীয়া এটা চেৰিমনি পাতিছে যিটো চেৰিমনি এটেণ্ড কৰিবৰ কাৰণে গোটেই পৃথিৱীৰ ডাঙৰ ডাঙৰ যিখিনি মানুহ তাত গোট খাইছে সেইটো কাৰণে কি বুলি কৈছে যে ইমানখিনি মানুহক তেওঁ আতিথ্য কৰা এটা বিৰল সুবিধা এটা পাইছে প্ৰিভিলেজ এটা পাইছে সুবিধা এটা পাইছে We thank all of our distinguished international guests for having come to take position with the people of our country of what is after all a common victory for justice for peace for human dignity এতিয়া তেওঁ কি বুলি কৈছে যে সেইখিনি মানুহক যিখিনি মানুহ ডিষ্টিংগুইছড ইণ্টাৰনেশ্যনেল গেষ্টছ বুলি কৈছে যে ডিষ্টিংগুইছ শব্দতে কি বুজায় যিখিনি মানুহ প্ৰসিদ্ধ হয় সকলোৰে কাৰণে যিখিনি জনাজাত এনেকুৱা ধৰণৰ মানুহক কোৱা হয় তোমালোকৰ মিনিংটো দি দিছোঁ চাই লোৱা এমিনেণ্ট তাৰপিছত হাইলি ৰেচপেক্টেড ৱেল নোন এনেকুৱা ধৰণৰ মানুহবোৰক আমি ক'ব পাৰোঁ ডিষ্টিংগুইছড পিপল বুলি ক'ব পাৰোঁ এতিয়া যিখিনি মানুহ আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত আহিছিলে সেই ঠাইলৈ ফৰ হেভিং কাম টু টেক পজিশ্যন উইথ দ্য পিপল অফ আৱাৰ কাণ্ট্ৰি যে সেই এটা ছিষ্টেমৰ মাজত যিটো এটা নতুন এটা এক্সপিৰিয়েঞ্চ মানুহবোৰে কৰিবলৈ গৈ আছে যে এটা কমন ভিক্টৰী বুলি কৈছে যিটো সকলোৰে কাৰণে এটা জয়লাভ যিটো জাষ্টিছ ন্যায়ৰ কাৰণে ফৰ পিচ শান্তিৰ কাৰণে ফৰ হিউমেন ডিগনিটি মানুহৰ যিটো মৰ্যাদা সেই মানুহৰ মৰ্যাদাৰ কাৰণে যে এটা নতুন এটা এক্সপিৰিয়েঞ্চ মানুহে কৰিবলৈ গৈ আছে আৰু এটা যে কমন ভিক্টৰী হ'বলৈ গৈ আছে এটা সকলোৰে কাৰণে জয়লাভ এটা বিজয় এটা হ'বলৈ গৈ আছে অমূল্য বিজয় এটা সেইটো কাৰণে ইমানখিনি মানুহ যে আহিছে তেওঁলোকক ধন্যবাদ দিছে কোনে ধন্যবাদ দিছে ইয়াত নেলছন মেণ্ডেলা ধন্যবাদ দিছে We have at last achieved our political emancipation আৰু অৱশেষত আমি আমাৰ এটা পলিটিকেল ইমানচিপেশ্যন শব্দতে কি বুজায় ছাইডত চোৱা ফ্ৰীডম ফ্ৰম ৰেষ্ট্ৰিকশ্যন যে তেওঁলোকক কিমান দিনে ৰেষ্ট্ৰিকশ্যন দিয়া হৈছিলে তেওঁলোকক সদায় বাধা দিয়া হয় কিবা এটা কাম কৰিবলৈ যাওঁতে তেওঁলোকে ফ্ৰীডম নাথাকেই ফ্ৰীলি একো কাম কৰিব নোৱাৰে সেইটো কাৰণে তেওঁলোকৰ সেই যে যিটো বাধা সেই বাধাটো এতিয়া কমপ্লিটলি কি হৈ গৈছে নাইকিয়া হৈ গৈছে সেইটো কাৰণে তেওঁলোকে এচিভ কৰিছে সেইটো কাৰণে কৈছে উই হেভ এট লাষ্ট মানে অৱশেষত আমি এচিভড আৱাৰ পলিটিকেল ইমানচিপেশ্যন যে আমি ৰাজনৈতিকভাৱে মুক্তি লাভ কৰিলোঁ আমাৰ সেই এতিয়া আগৰ যিটো বাধা আছিলে বাধাটো নাই We pledge ourselves to liberate all our people from the continuing bondage of poverty, deprivation, suffering, gender and other discrimination. যে আমি এতিয়া কি কৰিছোঁ যেটো আমাৰ দৰিদ্ৰতা যেটো পভাৰ্টি কথা কৈছে ডিপ্ৰাইভেশ্যন মিন্স যেটো তেওঁলোকে আগতে বঞ্চিত হৈ থাকে বেলেগ বেলেগ সুবিধাৰ পৰা suffering যিখিনি দুখ কষ্ট তেওঁলোকে লাভ কৰিছিলে gender and other discrimination যিখিনি ধৰা লিংগ বা বেলেগ বেলেগ ধৰণৰ যিখিনি বৈষম্য আছিল তাত সেইখিনি বৈষম্যৰ পৰা সেইখিনি বান্ধোনৰ পৰা তেওঁলোকে কি হৈ গৈছিলে গোটেই মানুহখিনিক এটা মুক্তি কৰি দিছে সেই মুক্তি কৰা এটা প্ৰতিশ্ৰুতি দিছে হেতু কাৰণে তেওঁলোকে কি বুলি কৈছে উই প্লেজ আৱাৰসেল্ফ আমি নিজকে প্ৰতিশ্ৰুতি দিছো আমি নিজে প্ৰতিশ্ৰুতিবদ্ধ হৈছো যে আমাৰ যিখিনি মানুহ আছে সেই মানুহখিনিয়ে এই যে যিখিনি অসুবিধা পাই আছিল পভাৰ্টি দৰিদ্ৰতাৰ যিখিনি বা ডিপ্ৰাইভেশ্যনৰ সাফাৰিংৰ বা এইবোৰ ডিসক্ৰিমিনেশ্যনৰ যিখিনি অসুবিধা পাই আছিল সেইখিনি পাৰে তেওঁলোকে কি হ'ব কন্টিনিউইং বন্ডেজবোৰৰ পৰা সেই বান্ধোনবোৰৰ পৰা তেওঁলোকে এতিয়া মুক্ত হ'ব Never, never and never again shall it be that this beautiful land will gain
experienced the oppression of one by another. The Nelson Mandela কি কৈছে এই ঠাইখনে আৰু কেতিয়াও এনেকুৱা ধৰণৰ অভিজ্ঞতাৰ সন্মুখীন নহয় কেনেকুৱা ধৰণৰ অভিজ্ঞতাৰ কথা কৈছে বাৰু যেটো যে হুখনৰ অভিজ্ঞতাটো এখিনি মানুহে আন এখিনি মানুহক হুখন কৰা সেই অভিজ্ঞতাটো আৰু কেতিয়াও নাপায় বুলি কৈছে experience of one by oppression of one by another যে এজন মানুহে আন এজন মানুহক সেই হুখন কৰা যেটো সিস্টেম হেটো এতিয়া নাথাকে তাত The sun shall never set on so glorious a human achievement. ইমান এটা গৌৰৱময় মানৱীয় কৃতিত্বৰ ওপৰত যেটো সূৰ্য হয় সেই সূৰ্যটো যাতে কেতিয়াও অস্ত নাযায় তেওঁ সেইটো ইয়াত আশা কৰিছে যে হেতু কেতিয়াও অস্তটো নাযায় আৰু মানে এনেকুৱা ধৰণৰ এটা ধুনিয়া তেওঁলোকৰ মুহূৰ্ত এই মুহূৰ্ত আৰু কেতিয়াও তেওঁলোকৰ শেষ হৈ নাযায় সদায় সাউথ আফ্ৰিকাখন ভাল হৈ থাকিব Let freedom reign. God bless Africa. স্বাধীনতাই সদায় ৰাজত্ব কৰক আৰু এই যেটো আফ্ৰিকা হয় যিখন দেশ আছে সেই দেশখনক ভগৱানে আশীৰ্বাদ দিয়ক ইমান ধুনিয়া কথা কৈছে নেলসন মেণ্ডেলা নিজৰ স্পিচত সো কথাখিনি তোমালকে বুজিছা বুলি মই ধৰি লৈছো আৰু যদি বুজি পোৱা নাই তোমালকে কমেন্ট সেকশনত ভালকৈ কমেন্ট দি দিবা তেতিয়া মই বুজি পাম যে তোমালকে কোনখিনি বস্তু বুজিছা কোনখিনি বস্তু বুজা নাই আৰু যদি বুজি পোৱা নাই কিবা তেনেহলে মই আকৌ পাছৰ যিখিনি ভিডিও থাকিব তাত সেইখিনি আলোচনা কৰিবলৈ চেষ্টা কৰিম আৰু বাকি ভিডিওখিনি পাই থাকিবৰ কাৰণে তোমালকে এই যেটো জ্ঞানম টিউশন চেনেল আছে চেনেলটো সাবস্ক্ৰাইব কৰিবা থ্যাংক ইউ